আন এটা ব্রেকিং নিউজ, গুৱাহাটী ডমিনোজত শিহৰণকাৰী ডকাইতি ঘটনা। নয়নপুৰ ডমিনোজত হাত ভৰি বান্ধি লুটপাট ডকাইতৰ, কৰ্মচাৰী হাত ভৰি বান্ধি পাঁচ ছয় জনীয়া ডকাইতৰ দলৰ লুটপাট। জিতেন বৰ্মৰ নামৰ এজন নিৰাপত্তাৰক্ষীক হাত ভৰি বান্ধি দুৰ্বৃত্ত লুটপাট চলায়। ডমিনোজ পিজাৰ নিৰাপত্তাৰক্ষী আছিল জিতেন বৰ্মন। পুনৰ কৈছো যে গুৱাহাটীত ডমিনোজত, নয়নপুৰৰ ডমিনোজত শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। হাত ভৰি বান্ধি লুটপাট চলালে ডকাইতে, কৰ্মচাৰী হাত ভৰি বান্ধি পাঁচ ছয় জনীয়া ডকাইতৰ দলে লুটপাট চলায়। জিতেন বৰ্মন নামৰ এজন নিৰাপত্তাৰক্ষীক হাত ভৰি বান্ধি দুৰ্বৃত্তই চলায় লুটপাট। আৰু ইতিমধ্যে আমি সমগ্র ঘটনা সন্দৰ্ভত জনাইছো যে নয়নপুৰত যি ডমিনোজ আছে, সেই ডমিনোজত এই লুটপাটৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে সংযুক্ত হ'ম, তেওঁ আমাক আৰু অধিক জনাব। ঋত্বিক, আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিম, কি সময়ত, কোন সময়ত এই ঘটনা সংঘটিত হ'ল আৰু পাঁচ ছয়জনীয়া ডকাইতৰ দল বুলি কোৱা হৈছে, কি নিলে, কেনেধৰণে লুটপাট চলালে সবিশেষ? ইতিমধ্যে আমাৰ যিগৰাকী ইয়াত ভিক্টিম আছে জিতেন বৰ্মন, ইয়াত তেওঁ নিৰাপত্তাৰ দায়িত্বত থাকে, নিশা তেওঁ ইয়াত কৰ্তব্যৰ অৱস্থাত থকা সময়তে এই ঘটনা সংঘটিত হোৱাৰ তথ্য প্ৰকাশ কৰিছে। তেওঁৰ জিতেন বৰ্মনৰ পত্নী আৰু তেওঁ যি পৰিয়ালৰ লোকে, তেওঁলোকে জিতেন বৰ্মন প্ৰত্যেক দিনাই নিজৰ কন্যাক স্কুললৈ নিয়াৰ সময়ত তেওঁ ঘৰলৈ যায় আৰু কন্যাক স্কুললৈ লৈ যায়। কিন্তু আজি যিহেতু যোৱা নাছিল, যোৱা নোযোৱাৰ কাৰণে তেওঁ পৰিয়ালৰ লোকে, পত্নীয়ে ডমিনোজ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰে আৰু তেতিয়া পোহৰলৈ আহে যে ডমিনোজত নিশাৰ ভাগত প্ৰায় প্ৰতি নিশা চাৰিমান বজাত এই ঘটনা সংঘটিত হৈছিল। চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ দলে ইয়াত প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰি জিতেন বৰ্মনক তেওঁলোকে হাত বান্ধি পেলাই থৈছিল আৰু বগা কিবা পাউডাৰ তেওঁৰ গাত মাৰি দিছিল বুলি কৈছে। কিন্তু বৰ্তমান সময়ত আমি ডমিনোজৰ সন্মুখত আছো, ইয়াত কৰ্মচাৰী এজন দুজনকৈ আহিছে, তেওঁলোক ওচৰত আছে। কিন্তু বৰ্তমান সময়লৈকে কিন্তু অভিযোগ আহিছে যে আৰক্ষীকো অৱগত কৰিছো বুলি কৈছে, কিন্তু আৰক্ষীক প্ৰকৃততে অৱগত কৰা নাই। আমি দিছপুৰ থানাৰ লগত যোগাযোগ কৰিছিলো, দিছপুৰ থানাই তথ্য প্ৰকাশ কৰিছে যে তেওঁলোকে এই ক্ষেত্ৰত কোনো ধৰণৰ যোগাযোগ কোনেও কৰা নাই। বৰ্তমান সময়ত যি ডমিনোজ কিমান সময়ত আহিছে আৰু ঘটনা পোহৰলৈ অহাৰ পিছত ডমিনোজৰ তৰফৰ পৰা বা তাৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ তৰফৰ পৰা কোনো ধৰণৰ অভিযোগ দাখিল নাই কৰা নেকি বা পুলিচক খবৰ নাই দিয়া নেকি, সেই কথা আপুনি ইতিমধ্যে ক'লে যে দিছপুৰ আৰক্ষীয়ে কৈছে তেনেকুৱা ধৰণৰ কোনো খবৰ নাই। জিতেন বৰ্মনে কি কৈছে? বৰ্তমান সময়লৈকে আমি জিতেন বৰ্মনৰ লগত কথা পাতিবলৈ সক্ষম হোৱা নাই, কাৰণ ডমিনোজৰ যি মেনেজাৰ আছে আৰু আন কৰ্মচাৰী আছে, তেওঁলোকে আহি ইয়াত যি চাটাৰ আছে সেই চাটাৰ ভিতৰৰ পৰা মাৰি দিছে। আৰু বৰ্তমান আমি কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই যে ইয়াত ভিতৰত বৰ্তমান কি পৰিস্থিতি আছে বা কেনেধৰণে ইয়াত কি চলি আছে, এই তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই। বৰ্তমান আমি বৰ্তমান সময়ত আমি অপেক্ষাৰত অৱস্থাত আছো যে কি ধৰণে তেওঁলোকে ইয়াত কাম কাজবোৰ কৰি আছে আৰু কিমান লুটপাট কৰিলে বা কি কথা তাৰ সবিশেষ জানিবৰ বাবে হয়তো আপুনি কিছু সময় তাত ৰ'ব লাগিব। ধন্যবাদ জনাইছো ঋত্বিক কৌশিক। আমি পুনৰ কৈছো, নয়নপুৰত যি ডমিনোজ আছে, সেই ডমিনোজত পাঁচ ছয়জনীয়া এটা ডকাইতৰ দলে লুটপাট চলায়। তাত যি কেইগৰাকী নিৰাপত্তাৰক্ষী আছে জিতেন বৰ্মন, তেওঁৰ হাত ভৰি বান্ধি প্ৰতি নিশাৰ ভাগতে এই লুটপাট চলায় বুলি জানিব পৰা গৈছে। কিন্তু এতিয়ালৈকে যিহেতু আৰক্ষী খবৰ দিয়া হোৱা নাই, সেই কথা ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে জনাইছে। কিন্তু ডকাইতৰ লুটপাট নয়নপুৰৰ ডমিনোজত লুটপাট ডকাইতৰ। আৰু